নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাইছোঁ SCERT D.el.ed ছেকেণ্ড ছেমিষ্টাৰত স্কুল ইণ্টাৰ্ণশ্বিপ কেনেদৰে লিখিব, এই সম্পৰ্কে মই আপোনালোকক দেখুৱাই যাম আৰু আপোনালোকক সহায় হ'ব পৰাকৈ মই আশা কৰিছোঁ। আৰু এটা কথা হ'ল, যিহেতু মোৰ এই চেনেলখনলৈ নতুন ভিজিট কৰিছে, সিহঁতক মই অনুৰোধ কৰি কৈছোঁ, প্লিজ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব। মই ইয়াৰ পিছতো বহুত এনেকুৱা এছাইনমেণ্ট TLM প্ৰেক্টিকামৰ বিষয়ে ভিডিঅ' বনাইছোঁ আৰু আগলৈ বনাই থাকিম, যাতে তোমালোকক সহায় হয়। সেইকাৰণে প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু কিছুমান আছে ভিডিঅ'খন চাই কিন্তু মোৰ চেনেলখন ছাবস্ক্ৰাইব নকৰে, প্লিজ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব। দেখুৱাইছোঁ কেনেদৰে লিখিছোঁ। আপোনালোকে নিজৰ চিলেবাছখন ওলাই ল'ব আৰু সেইমতে মই বুজাই যাম। চাওক, প্ৰথম পেজত মই কি লিখিছোঁ। আৰম্ভণিত লিখিছোঁ ৰিফ্লেক্টিভ ডায়েৰী কি, এই সম্পৰ্কে লিখিছোঁ ইয়াতে। এইটো পঢ়িলে আপোনালোকে গম পাব। আৰু মই যিখন স্কুলত ইণ্টাৰ্ণশ্বিপ কৰিছোঁ, ইয়াতে সেই স্কুলখন ইণ্টাৰ্ণশ্বিপৰ নাম লিখিছোঁ। ইয়াতে লিখিছোঁ ডেট, লিখিছোঁ কোন দিনা কৰিছোঁ, এইবিলাক মই বিষয় কি পঢ়াইছোঁ এইবিলাক। নেক্সটত আছে প্ৰাৰ্থনা সমাজ, অৰ্থাৎ কি আছে প্ৰেয়াৰত মই কি কৰিছোঁ। প্ৰেয়াৰত গৈ এইখিনি আপোনালোকে পঢ়িলে গম পাব, ধুনীয়াকৈ বুজাই দিছোঁ মই। পাৰিলে মোৰ এইবিলাক স্ক্ৰীনশ্বট লৈ ল'ব আৰু আপোনালোকে চাবলৈ সুবিধা হ'ব এইবিলাক। তাৰপিছত লিখিছোঁ মই বিদ্যালয়ত মই পঢ়োৱা বিষয়সমূহ। মই বিদ্যালয়ত কি পঢ়াইছোঁ, বিদ্যালয়ত কি পঢ়াইছোঁ, তৃতীয় শ্ৰেণীৰ কি পঢ়াইছোঁ, পঞ্চম শ্ৰেণীৰ কি পঢ়াইছোঁ এইবিলাক। তাৰপিছত আছে পাঠদানৰ অভিজ্ঞতা। ইয়াতে আছে পাঠদানৰ অভিজ্ঞতা, এইবিলাক আপোনালোকে পঢ়ি ল'ব। আৰু পঞ্চম শ্ৰেণীত মই পৰিৱেশ অধ্যয়ন পঢ়াইছিলোঁ, সেইবিলাক শ্ৰেণীকোঠাৰ দৃশ্য দেখাইছোঁ ইয়াতে। আৰু ইয়াতে দেখাইছোঁ TLM, মই কি TLM ইউজ কৰিছোঁ, ব্যৱহাৰ কৰিছোঁ, সেই TLMৰ ফটোটো মই লগাই দিছোঁ। তাৰপিছে নেক্সটত আছে আন কাৰ্যাৱলীসমূহ। মই আন কি কাৰ্য কৰিছোঁ ইয়াতে দিয়া আছে, যে 1 নম্বৰত কি কৰিছোঁ, যে এটা শ্ৰেণীৰ প্ৰগতিশীল ছাত্ৰ ছাত্ৰীসকলৰ প্ৰস্তুত কৰা, এইটো পঢ়াইছোঁ মই। নেক্সটত 2 নম্বৰত কি লিখিছোঁ মই, 2 নম্বৰত ইয়াতেও লিখিছোঁ যে ক শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰি বিদ্যালয়খনত ব্যৱহৃত বা শিকাবলগীয়া সূক্ষ্ম সঁজুলিসমূহ, TLM কি ব্যৱহাৰ কৰিছিলোঁ, এইবিলাকৰ বিষয়ে লিখিছোঁ ইয়াতে। আপোনালোকে এইখিনি পঢ়িলে ভালকৈ বুজি পাব। স্ক্ৰীনশ্বট লৈ ল'ব প্লিজ, সুবিধা হ'ব আপোনালোকৰ। ইয়াতে লিখিছোঁ মই সেই বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সৈতে উঠা ফটো লগাই দিছোঁ। তাৰপিছে দ্বিতীয় দিনা কি কৰিলোঁ মই এইখিনিত লিখিছোঁ দ্বিতীয় দিনা মই কি কৰিছোঁ এইটো লিখিছোঁ। তাৰপৰা দ্বিতীয় দিনাত মই 4ৰ্থ শ্ৰেণীত ক্লাছ কৰিলোঁ, দ্বিতীয় দিনা মই 4ৰ্থ শ্ৰেণীত ক্লাছ কৰিছোঁ। আকৌ পঞ্চম শ্ৰেণীত 4ৰ্থ শ্ৰেণীত মই গণিত শিকাইছোঁ। আকৌ পঞ্চম শ্ৰেণীত কি শিকাইছোঁ, মই ইংৰাজী শিকাইছোঁ মই পঞ্চম দিনত। এইটো আৰু পাঠদানৰ অভিজ্ঞতাখিনি লিখিছোঁ ইয়াতে, পাঠদানৰ অভিজ্ঞতা। নেক্সট পেজত পাঠদানৰ অভিজ্ঞতা, মোৰ কেনেকুৱা ধৰণৰ অভিজ্ঞতা আছিল ইয়াতে লিখিছোঁ মই পাঠদানৰ অভিজ্ঞতাটো। আৰু লিখিছোঁ পঞ্চম শ্ৰেণীত কি অন্যান্য কামবিলাক কৰিছোঁ মই ইয়াতে উল্লেখ কৰিছোঁ, যে ছাত্ৰ ছাত্ৰীসকলৰ লগত কথা বতৰা আৰু ভাৱ বিনিময়, বিশ্লেষণাত্মক প্ৰতিবেদন কৰা, এইবিলাক লিখিছোঁ। আৰু ব্যক্তিগত আৰু পৰিয়াল সম্পৰ্কীয় বিষয়ত মই কৰিছোঁ, শৈক্ষিক সম্বন্ধীয় বিষয় ইয়াতে লিখিছোঁ। আৰু খেলা ধূলা আৰু সংস্কৃতিৰ বিষয়ে ইয়াতে লিখিছোঁ। আৰু ইয়াতে লিখিছোঁ বিদ্যালয়ৰ আন্তঃগাঁথনি, শিক্ষক আৰু দুপৰীয়াৰ ভোজন ইত্যাদি, মধ্যাহ্ন ভোজনৰ বিষয়ে ইয়াতে লিখিছোঁ মই। মধ্যাহ্ন ভোজনৰ বিষয়ে ইয়াতে লিখিছোঁ। আকৌ নেক্সটত আছে, ইয়াতে আছে 2 নম্বৰত
যে পঞ্চম শ্ৰেণীৰ অধ্যয়ন দক্ষতাৰ ওপৰত পৰ্যবেক্ষণ কৰা আৰু নথিভুক্তসমূহ অন্তৰ্ভুক্ত কৰা এইবিলাক লিখিছোঁ মই এইবিলাক নেক্সটত লিখিছোঁ যে স্বাভাৱিক বিকাশগত এইবিলাক লিখিছোঁ আকৌ স্কুল ইণ্টাৰ্ণশ্বিপৰ প্ৰাৰ্থনা সমাজৰ বিষয়ে প্ৰাৰ্থনা আৰু বিষয়ে এটা কেইহাৰিমান লিখি তাৰপিছত মই ইয়াৰ ফটোটো লগাই দিছোঁ ফটোখনি লগাই দিছোঁ তাৰপিছত মই যিখন স্কুলত গৈছিলোঁ সেইখন স্কুলৰ সামৰণি কি লিখিছোঁ মই এইবিলাক D.el.ed ব্যৱহাৰ কৰিছিলোঁ এইবিলাক কৰিছোঁ তোমালোকে দেখিব পাৰিছা তাৰপিছত আছে LP স্কুলৰ মেমৰ সৈতে উঠা কেইটামান ফটো আকৌ মধ্যাহ্ন ভোজনৰ ফটো খেল ধেমালি কৰাৰ সম্পৰ্কত কেইটামান ফটো লগাইছোঁ মই নেক্সটত লিখিছোঁ সামৰণি লিখিছোঁ এইখিনি সামৰণি সো এইখিনিয়ে ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ আৰু তোমালোকক কৈছোঁ যে যাতে প্লিজ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ মই আগন্তুক সময়ত ভিডিঅ'বিলাক দাঙি ধৰি থাকিম চাই থকাৰ বাবে ধন্যবাদ